নমস্কাৰ, মই বিশালা যোগে সকলোকে স্বাগতম জনাইছো মোৰ আন এটি ব্লগলে। এবাৰ ভালেই পোৱা নাই, এতিয়া মাতটো ভাঙি অৱস্থা নাই, ব্লগটোত মাতটো ভঙা মাতে সৈতে এই ব্লগটো দিব লাগিব। আজি মাতটো শুনি ইৰিটেট নহ'ব, যি ব্লগটো বনাইছো মানে অৰ্ণবসনৰ ওপৰত। মোৰ ভাগিনজনী, মোৰ বাৰ ছোৱালীজনী আজি মুখত ভাত দিয়া আৰু আপোনালোকক সকলোকে দেখাই আছো তাত কি কি হয় কি কি কৰে। তো এতিয়া গৈ আছো মই বাহঁতৰ ঘৰলৈ, বেছি দূৰ নহয় বাৰু বাহঁতৰ ঘৰ, আপোনাৰ 2 কিলোমিটাৰমান হ'ব। বেলুন লৈ লৈছোঁ, তাত মানে সজাব লাগিব। অংক কিবা কবি, কি কবি? বতৰটো খুব ধুনীয়া আজি। আমি পালো এতিয়া বাহঁতৰ ঘৰ, এয়া সব ৰেডি হৈ আছে, আমি আহি পাই গ'লো এতিয়া ঘৰ। অৰ্ণবসন মাৰিলা যদি নিজৰ ঘৰৰ কাম হ'লে সেইটোৱে বেয়া, পুৰা ৰাতিপুৱাৰ পৰা একদম গোন্ধলিলৈকে কামতে লগাইছোঁ দিয়ে। এইফালে গা বহুত বেয়া, চৰ্দি জ্বৰ। আহোঁতে আহিলোঁ বাইকত আৰু এতিয়া আমি গৈ আছোঁ খোজকাঢ়ি খোজকাঢ়ি। বতৰটো দেখিয়ে এনেকুৱা লাগিছে বিহু আহিছে আৰু ইয়াৰ চাৰিওফালে একদম বহু ধৰণৰ খেতি কৰি আছে ইয়াত, মানে গাঁৱত থাকি সেইটোৱে ভাল লাগে। এতিয়া বতৰটো চাওক আপুনি, গোটেই পাতবিলাক নতুন আহি গৈছে, মানে বিহু বিহু লাগিছে আৰু এতিয়া অলপ অলপ, কাৰণ কুলিও মাটি আছে ওপৰত, মাটি আছে ওপৰত। গৈ আছো অলপ বজাৰ কৰিবলৈ, ATMলৈও যাব লগা আছে, আৰু মাৰ গৈ আছো ATM, তাত আপোনালোকক দেখাই আছো এতিয়া কি কি বস্তু লওঁ। এতিয়া আমাৰ পইচা উলিয়া হৈ গ'ল, এতিয়া আমি গৈ আছো সোণাৰী দোকানলৈ, তাত মানে কিবা জামুগুৰি সন্ধিয়া সময়ৰ চিন্তাত মানে বৌ বিধৱা চাদৰ এখন পিন্ধিম। এই বিধৱা চাদৰ পিন্ধি আহিব বোলে, আমি বিধৱাই হৈ আহিছোঁ বাৰু। তো এতিয়া আমি গৈ আছোঁ বাহঁতৰ ঘৰলৈ, খোজকাঢ়িয়ে যাওঁ কাৰণ স্কুটি নাই, মানে বাইক চাইক নহ'লে আজি, সেইকাৰণে আমি গৈ আছোঁ। সেউজি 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 অ' সেউজী ধৰণী ধুনীয়া। আমাৰ আহি পাই গ'ল পিয়া মাছখন উতাৰ, মোৰ ভিলক আৰম্ভ কৰিছোঁ যে স্কুটিলৈ যাব লাগে কেক আনিবলৈ। আমি যোৱা কথা আছিলে কেক আনিবলৈ, কিন্তু এতিয়া আমি নাযাওঁ, মানে গাটো যিহেতু বেয়া, এই কথা দিছোঁ কি আনিব এতিয়া। এতিয়া আমাৰ পইচাও আনিব, প্লাছ কেকটো সেই লৈ আহিবলৈ দায়িত্ব তাৰ। আৰু এতিয়া আমি গৈ আছোঁ বাহঁতৰ ঘৰলৈ, আপোনালোকে চাৰিশ ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ। এতিয়া আমি গৈ আছোঁ ভিতৰত সোমাবলৈ, হৈছে হৈছে আহ মেৰা, আমি ভিতৰত প্ৰৱেশ কৰিছোঁ এতিয়া। এয়া আলহী আমাৰ, আহিলা মোলৈ ৰখি আছিলা মাইনা, এয়া আমাৰ ফেমিলি। কিবা কবি, আমাৰ এয়া বনি আছে খাদ্য, এইফালে বহি পাবলৈ ক'ৰবাত, এইপিনে বহিবলৈ কম, মই বজাৰটো খুলি ল'ম, ব্লক কৰি আছো। এই মাইনা প্ৰসাদ বিচাৰি ঘূৰি ফুৰিছে,
মানে খাইরা খাইরা সুবা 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 রেক কোনে না পকড়া ভাই রে দেখো না ও না কোন লবে দেখো কিবা কইরা গিয়া কেমন আছে ফটো উঠে বড় জোরজা চলিছে নাথাই এটা উঠাব মানে উঠাই কোন হাঁহি দিয়া হাঁহি দিয়া গিয়া এতিয়া মুখত ভাত দিব ময়ো দিম বাৰু এতিয়া আমাৰ নিয়ম যদি ভাত ল'ব নিয়মখিনি কি কি নিয়ম থাকে আমাৰ কিছুমান নিয়ম আছে মানে সেই নিয়মখিনিতে কৰিব আপোনালোকক দেখাই আছোঁ এতিয়া এইবোৰ কৰি পেলাই মানে মামাকে মুখত ভাত দিয়া বুলি কৈছে মানে মই এতিয়া মুখত ভাত দিম ছোৱালী দেখাব নালাগে যে কাটিব কেক এবাৰ খালে এইখিনি হেল্ল' ছাবস্ক্রাইব কৰিব দিয়ক এয়া আমাৰ গৰখকেইজনী দুজনী গৰখ বহিছে কেকটোৰ ওচৰত আগতে খোৱা বুলি তোমাক এনেও আগতে নোখোৱাই এতিয়া আগতে নাপাওঁ মানুহ কেনেকৈ খাবি নাখাই দে আৰু কেনেকৈ খাবি আৰু কেনেকৈ খাবি এতিয়া ফটো চাই ব্যস্ত নহয় তেওঁ কিবা এটা কবি কেকটো কাটিব কাটিব ভাবি আছোঁ কিন্তু কেকটো কাটি হোৱাই নাই ৰখি আছোঁ কেকটো কাটিম কাটিম বুলি আমাৰ মুখৰ পানী পৰি গৈছোঁগৈ কিন্তু কেক হোৱা নাই শুকুৱাই ৰখি থকা ৰাইচ মুখ শুকাই গৈছেগৈ তোৰ মুখ শুকাইছেনে অঁ হ'ব দিয়া গৰমৰ তাত ভাতো লাগে মানুহ ভৰ্তি এতিয়া আমি খাম কেক চেক খাই হৈ গ'ল এতিয়া আমি কেক কাটিলোঁ আৰু মুখত ভাতো দিলোঁ মই আপোনালোকে দেখিলে এতিয়া আমি খাম খাহী মাংস ব'লক দাদা ফটো এনেই ভাল নহয় আমি এয়া কৰি আছো কাৰণে ভাল হৈছে অপেক্ষা অন্তত আমি এতিয়া খাবলৈ বহিলো এয়া মোৰ চুলি হেয়াৰ ষ্টাইল কৰা দিছে আমাৰ ফটোৱে
এ পুটৰ মোক হেয়াৰ ষ্টাইল কৰা দিছে ফটো কিতে ভাল ষ্টাইল কিনে এনেকে এনেকে ফটো আজি দি যাম আৰু কৈ দিয়া লাইক মোক কি কৰিব লাইক কমেন্ট সাবস্ক্রাইব কৰিব লাইক কমেন্ট সাবস্ক্রাইব কৰিব ফটো উঠিব না পাব আজি ফটো উঠিব নাই বাহিৰত বতৰ হৰ বহুত বেয়া কৰিলে বৰখন পুৰা আহিছিলো তেজপুৰ পৰা লাইট লৈ কেমেৰা লৈ ৰখি আছো কিন্তু বাহিৰত যাব নোৱাৰো কাৰণ বাহিৰত বহুত বেছিকে এতিয়া ইণ্টাৰেষ্টিং বস্তু এটা কৰিব হা আমাৰ এফেক্ট চিনচিনে ফটোগ্ৰাফাৰো চেনি দি আছিলে ফটো দুখন ইমান বেছিকৈ উঠাক বুলি চেনি দি আছে সেইবাবে পেলাই কিন্তু পাত্তা নাপালে বাৰু তাইও নাপালিব দহটোমান পাত্তা পাইছোঁ ইনষ্টাগ্ৰামত ফ'ল'লৈকে কৰি থৈ আহিছোঁ চাওক আজিকালি ছোৱালীয়ে ফটো দিবৰ কাৰণে কি কি কৰে কেনেধৰণে চাব নেকি এতিয়া বৰষুণ দি বতৰটো একদম চেচ এতিয়া মই গৈছিলোঁ পেহীক থ'বলৈ পেহীক থৈ পেলাই এতিয়া মই গৈ আছোঁ আকৌ বাহঁতৰ ঘৰ এনেই গাঁও আমাৰ খবৰে খাই বৈ হৈ গ'ল খাই বৈ হ'ল তাতে পূৰা বৰষুণ দিলে বৰষুণ দিয়াৰ পিছত এতিয়া আমাৰ সন্ধিয়া হৈ আছে কিন্তু ভিতৰত আমাৰ কি চলি আছে দেখাই আছোঁ আপোনালোকৰ এতিয়া এতিয়া আমাৰ লাগিছে ভাগৰ এতিয়া আমি যাম ঘৰ মইতো আহি গ'লো নালপুঙা খাই টোপনি লাগিছে ভাগ অলপ ভাগৰ লাগিছে কাম কৰি কৰি কম কাম কৰিছে কম কাম কৰিছে সি ৰাতিপুৱাৰ পৰা মোকো বেছি এখন দেই আৰু এখন বেছা থাকক নহয় দিনৰ এক্টিভ মাৰিলো এতিয়া ৰাতিৰ এক্টিভ আকৌ মাৰিছো সহযোগ কৰিছে আমাক মাইনা আৰু মাইনা পাৰ্টটো খাই বৈ হৈ গ'ল এতিয়া আকৌ ঘৰলৈ যাম আমি ঘৰলৈ গৈ পেলাই এতিয়া আজি ভিডিঅ'টো দিয়া নহ'লে কাৰণ বহুত ৰাতি হৈ গ'ল তো ক্লিপখিনি কাইলৈ এডিট কৰি পেলাই কাইলৈহে দিব পাৰিম আপোনালোক দিনটোৰ সকলোবোৰ কথা আপোনালোকক সকলোবোৰ দেখালোঁ আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব